ক্লাস কি কৰাইছিলো লাস্ট ক্লাস আমি নিউক্লিওফিলিক সাবস্টিটিউশন ৰিয়েকচন ন তো আমি প্ৰথমতে শিকিলো যোৱাকালি কি ইউনিমলিকুলাৰ নিউক্লিওফিলিক সাবস্টিটিউশন ৰিয়েকচন কিয় আমি SN1 বুলি কওঁ হয় তো আজি আমি স্টার্ট কৰিম বায়োমলিকুলাৰ নিউক্লিওফিলিক সাবস্টিটিউশন ৰিয়েকচন SN2 ৰিয়েকচন Biomolecular nucleophilic substitution reaction SN2 reaction SN2 biomolecular nucleophilic substitution reaction SN2 reaction অসমীয়াত লিখিবা ডিআণবিক নিউক্লিওফিলীয় প্ৰতিস্থাপন বিক্ৰিয়া ডিআণবিক নিউক্লিওফিলীয় প্ৰতিস্থাপন বিক্ৰিয়া হ'ব ডিআণবিক নিউক্লিওফিলীয় প্ৰতিস্থাপন বিক্ৰিয়া The biomolecular nucleophilic substitution reaction. Likha. It is one-step mechanism. It is one-step mechanism. A bikriya to eta hapor bikriya. A bikriya to eta hapor bikriya. In this reaction, departure of living group. In this reaction, departure of living group and attacking of nucleophile occur simultaneously. এই ভাবটো স্থান ত্যাগকাৰী মূলকৰ বিভংগন আৰু নিউক্লিওফাইলৰ আক্ৰমণ একেলগে সংঘটিত হয় নিউক্লিওফাইলৰ আক্ৰমণ একেলগে সংঘটিত হয় as a result penta coordinated transition state occur ফলস্বৰূপে অস্থিৰ যৌগৰ penta coordinated transition state occur ফলস্বৰূপে অস্থিৰ যৌগৰ উৎপন্ন হয় অস্থিৰ ইংৰাজীত আকৌ লাইনটো লিখিবা as a result penta coordinated transition state occur ফলস্বৰূপে অস্থিৰ যৌগৰ উৎপন্ন হয় and give the product আৰু বিক্ৰিয়াজাত পদাৰ্থৰ উৎপন্ন হয় আগৰ উৎপন্ন শব্দটোত সৃষ্টি হয় বুলি দিবা পেন্টা কোঅৰ্ডিনেটেড অস্থিৰ যৌগৰ সৃষ্টি হয় তাৰ পিছত লিখিবা আৰু বিক্ৰিয়াজাত পদাৰ্থৰ উৎপন্ন হয় and gives the product এতিয়া চাবা কি কৈছো CH3 CH2 Cn দেব আছে আমি aqueous KOH এ দিছো aqueous KOH তো প্রোডাক্ট আমি কি পাম CH3 CH2 OH প্লাস HCl ঠিক আছে এটো আমাৰ কি হ'ব ক্লোৰোইথিন 1 ক্লোরো আর এটো পাম আমি ইথানল
এইটো মেকানিজম ইয়াৰে ৰিয়েকচনটো এইটো SN2 ৰিয়েকচন বুলি আমি কেনেকৈ গম পাম চাবা এটা স্টেপতে হয় মেকানিজম মেকানিজম হৈছে হা তোমালোকে ৰিয়েকচনটো লিখি লোৱাচোন ৰিয়েকচনটো লিখি লোৱা এইখিনি ৰিয়েকচনটো অকমান লিখি লোৱা তোমালোকে তো আমি এবাৰ লিখা হ'ল তোমালোকৰ এইখিনি এটা মেকানিজম চাওঁ চোৱা মেকানিজম ৰিয়াবিলিটি চাবা আমি সাবস্ট্রেট কি লৈছো বিক্রিয়ক CH3 CH2 Cl হয় মই কি এনেকৈ লিখিব পাৰো তোমালোকৰ চাওচোন CH CH3 Cl এনেকৈ লিখিব পাৰো একে কথাটো ঠিক আছে CH3 CH2 Cl মই কি এনেকৈ লিখিম হা চাবা CH CH3 ধৰিব পাৰিছা হা সকলোৱে এতিয়া চাবা আমি কি দিছো একুয়াস KOH একুয়াস কি আছিল KOH একুয়াস আমাৰ KOH সো KOH আমি কি দিছো OH মাইনাস নিউক্লিওফাইল আছে এতিয়া চাবা Cl যদি ডিপাৰ্টস হ'ব লাগে Cl যদি ভাঙিব লাগে তেতিয়া কি হ'ব লাগিব কাৰ্বন Cl বান্ধনি কি উই গব লাগিব বন্ধন কৰিব লাগিব তেতিয়া Cl ভাঙিব আৰু ইয়াৰ কাৰণে কি লাগিব ইফালে আমাৰ তিনিটা মূলক লাগিব আগৰবাৰ আমি SN1 ত চাইছিলো যে তিনিটা আমাৰ কি প্লাস আই ইকুয়াল গ্ৰুপ আছে ইয়াতটো নাই ইমান হয় ইয়াত কি আছে ইমান CH3 এটা আছে হৈছে বাকি দুটা হাইড্ৰোজেন সো কাৰ্বন Cl বান্ধনি অতি সহজে ভাঙিব নোৱাৰিব যাৰ কাৰণে আমি কি কৰিব লাগিব ইয়াৰটো কনসেন্ট্ৰেচন বাঢ়াবই লাগিব তাৰোপৰি আমি একুয়াস পটাছিয়াম হাইড্ৰক্সাইডৰ গাঢ়তাও কি কৰিব লাগিব বেছি কৰিব লাগিব কিয় বেছি কৰিব লাগিব একুয়াস KOHৰ গাঢ়তা যিমানে বেছি কৰিম পটাছিয়ামে কি কৰিব ক্লোৰিনৰ লগত আয়নিক বান্ধনি ফৰ্মেশন কৰিবলৈ ট্ৰাই কৰিব হৈছে তেতিয়া কি হ'ব আমাৰ কাৰ্বনৰ পৰা ক্লোৰিন ওলাই যাব আৰু কাৰ্বনৰ পৰা ক্লোৰিন যিটো সময়ত ওলাই যায় তেতিয়া OH কি কৰিব ব্যাক সাইড অ্যাটাক বুলি কোৱা যায় ফ্ৰন্ট সাইডৰ পৰা অ্যাটাক কৰা না পিছফালৰ পৰা কি কৰিব অ্যাটাক কৰিব আক্ৰমণ কৰিব ধৰিব পাৰিছা তাৰ মানে কাৰ্বনৰ পৰা Cl ওলাই যোৱা মুহূৰ্ততে OH আক্ৰমণ কৰিব সেইকাৰণে কি কৈছো ডিপাৰ্চাৰ লিভিং গ্ৰুপ Cl লিভিং গ্ৰুপ হয় and attacking of nucleophile occur কি হ'ব simultaneous অর্থাৎ কার্বন ক্লোরিনৰ বান্ধনিৰ বিভংগন এই কার্বন ক্লোরিনৰ বান্ধনি যেটা বিভংগন হ'ব এই মুহূৰ্তটো OH আৰু কাৰ্বনৰ বান্ধনিৰ গঠন কি হ'ব একেলগে সংগঠিত হ'ব ধৰিব পাৰিছে একেলগে কি হ'ব সংগঠিত হ'ব সো OH আৰু কাৰ্বন বান্ধনিৰ গঠন একেলগে সংগঠিত হ'ব কাৰ্বন Cl বান্ধনি কি হ'ব ওলাই যাব যোৱাৰ লগে আমি কি পাম CH কাৰ্বন ক্লোৰিন বান্ধনি ভাঙি গৈছে আৰু কাৰ্বন OH বান্ধনিৰ কি হৈছে গঠন হৈছে ঠিক আছে ফলস্বৰূপে কাৰ্বনৰ কেইডাল বান্ধনি দেখাম এডাল দুডাল তিনিডাল চাৰিডাল পাঁচডাল সো কাৰ্বনটো পাঁচডাল ফৰ্মেশন নকৰে এডাল বান্ধনি ওলাই যাব সো এই এই মুহূৰ্ততে হেতু মুহূৰ্ততে ইয়াত কি হ'ব এটা অস্থিৰ অৱস্থা ট্ৰানজিশন ষ্টেট TS ষ্টেট বুলি কম ট্ৰানজিশন ষ্টেট এটা TS বুলি ক'লে হ'ল ট্ৰানজিশন ষ্টেট অস্থিৰ যৌগৰ কি হ'ব উৎপন্ন হ'ব আৰু তাৰ পিছত আমি কি পাম তাৰ পিছত Cl টো ওলাই যাব যোৱাৰ লগে লগে আমি পাম CH ইয়াত আমি OH টো লিখিব পাৰো ইয়াত CH3 অৰ্থাৎ এইটোকে আমি এনেকৈ লিখিব পাৰো CH3 CH2 ঠিক আছে CH3 CH2 ঠিক আছে এবাৰ চোৱা ইয়াত পিছত পঢ়িবলৈ পাবা inversion of configuration অর্থাৎ inversion প্রতিপন মানে কি আগৰবাৰ আমি কাৰ্বন Cl বান্ধনি কি আছে এইফালে আছে আমি যেটা বিন্যাস চাম কাৰ্বনৰ লগত হাইড্ৰোজেনটো এইফালে আছে এইফালে হাইড্ৰোজেন আছে এইফালে CH3 আছে Cl টো এইফালে আছে OH টো ইয়াত লগাব আছে এইটো কনফিগাৰেচন আছে বিক্ৰিয়কৰ কনফিগাৰেচন কি আছিল এইটো আছিল কিন্তু বিক্ৰিয়াটো সংঘটিত হোৱাৰ পিছত কনফিগাৰেচনত OH টো কোনফালে পালো আমি পিছ ব্যাক সাইডে পিছ তাৰমানে কনফিগাৰেচনটো কি হৈছে ঘূৰি গৈছে সেইকাৰণে আমি কি বুলি কওঁ ইনভাৰ্সন বুলি কওঁ প্ৰতিপন বুলি কওঁ হৈছে সেইকাৰণে আমি কি বুলি কওঁ ইনভাৰ্সন যদি একেবাৰে ৰিটেনশন অফ কনফিগাৰেচন আমি যেতিয়া স্টেৰিওকেমিষ্ট্ৰি চাম তেতিয়া গম পাম ৰিটেনশন অফ কনফিগাৰেচন হয় এবাৰ আমি কি পাইছো এইটো SN2 ইনভাৰ্সন অফ কনফিগাৰেচন আৰু SN2 বিক্ৰিয়াত কি হ'ব ইনভাৰ্সন অফ কনফিগাৰেচন হয় ধৰিব পাৰিছা এতিয়া চাবা
ইয়াত যে এটো এটা স্টেপ ৰেটটো কাৰ ওপৰত ডিপেন্ড কৰিছে ৰেট ডিপেন্ড কৰিছে তোমাৰ CH3 CH2 Cl ৰ গাঢ়তা লগতে কাৰ গাঢ়তা আৰু OH ৰ গাঢ়তা মানে আমি ৰেট বুলি ক'লে আমি কি পাম প্ৰথম পাম আমি সাবস্ট্ৰেট হয় সাবস্ট্ৰেটৰ গাঢ়তা কনসেন্ট্ৰেচন আৰু নিউক্লিওফাইলৰ কনসেন্ট্ৰেচন সো মলিকুলাৰিটি আগৰ ক্লাছত আমি চাইছো মলিকুলাৰিটি সো আণবিকতা কি হ'ব এবাৰ দুটা এইটো এটা মলিকুলাৰ এইটো এটা মলিকুলাৰ সো আমি কি বুলি কম মলিকুলাৰিটি কি হ'ব 2 মলিকুলাৰিটি 2 মানে আমি কি বুলি কম বাই মলিকুলাৰিটি 2 মানে আমি কি বুলি কম বাই মলিকুলাৰ আৰু বাই মলিকুলাৰ মানে আমাৰ কি হ'ব মলিকুলাৰিটি মানে অসমীয়াত আমি কি বুলি কম আণবিকতা কি হ'ব আণবিকতা কি হ'ব আণবিকতা আমাৰ 2 বা ডি আণবিক আমি 2 বুলি নকওঁ ডি আণবিক হৈছে ডি আণবিক আণবিকতা আমি কি পাম ডি আণবিক হেকাৰণে আমি বিক্ৰিয়াটো আমি কি বুলি কম বায়মলিকুলাৰ নিউক্লিওফিলিক সাবস্টিটিউশন হৈছে বিক্ৰিয়াটো আমি কি বুলি কম বায়মলিকুলাৰ নিউক্লিওফিলিক সাবস্টিটিউশন হৈছে বিক্ৰিয়াটো আমি কি বুলি কম বিক্রিয়াটো আমি কম বায়মলিকুলার নিউক্লিওফিলিক সাবস্টিটিউশন SN2 রিঅ্যাকশন ধৰিব পাৰিছে কি আমি SN2 বুলি কম বুজি পাইছা সকলোৱে বায়মলিকুলার নিউক্লিওফিলিক সাবস্টিটিউশন রিঅ্যাকশন সো এইখিনি লিখিলো হা এতিয়া আমি SN2 ৰ মেকানিজমটো গম পালো ন SN2 ৰিঅ্যাকচনৰ মেকানিজম কি হলো আমি গম পালো SN1 ৰিঅ্যাকচনৰ মেকানিজম আমি গম পালো SN2 ৰিঅ্যাকচনৰ আমি মেকানিজম গম পালো হৈছে সকলোৰে লিখা এইখিনি equation লিখা write the mechanism of SN2 reaction write the mechanism of SN2 reaction অসমীয়াত লিখিবা SN2 বিক্রিয়া SN2 বিক্রিয়া ক্রিয়াবিধি লিখা মার্ক থাকিব 2 মার্কস SN2 বিক্রিয়াৰ ক্রিয়াবিধি লিখা write the mechanism of SN2 reaction SN2 বিক্রিয়াৰ ক্রিয়াবিধি লিখা বুজিছে সো আমি SN1 আৰু SN2 গম পালো ন এই SN1 আৰু SN2 বিক্রিয়াৰ আমি চাম এতিয়া ডিফারেন্স পাৰ্থক্য চাম লিখা difference between SN1 and SN2 reaction difference between SN1 and SN2 reaction difference between SN1 and SN2 অসমীয়াত লিখিবা SN1 আৰু SN2 বিক্ৰিয়াৰ পাৰ্থক্য SN1 আৰু SN2 বিক্রিয়াৰ পাৰ্থক্য difference between SN1 and SN2 reaction SN1 আৰু SN2 বিক্রিয়াৰ পাৰ্থক্য ঠিক আছে হ্যাঁ আমি প্ৰথম SN1 দিলো না SN1 এইখিনি লিখা আছে ওপৰৰ হেডলাইনটো লিখা আছে আপোনাৰ SN1 আৰু এইফালে দিলে আমি SN2 সো SN1 ত সদায় কি হয় SN1 বিক্রিয়া কোন বলে SN1 রিঅ্যাকশন ফেভার সদায় আমাৰ ইউনিমলিকুলার রিঅ্যাকশন ফেভার কি হয় সদায় আমাৰ টারশিয়ারি হয় গ্রেটার দেন সেকেন্ডারি গ্রেটার দেন প্রাইমারি অ্যালকাইল হ্যালাইড অর্থাৎ রিঅ্যাক্টিভিটি সক্রিয়তা বিক্রিয়া SN1 বিক্রিয়া দেখুৱাৰ সক্রিয়তা রিঅ্যাক্টিভিটি কার বেশি হদায় টারশিয়ারিৰ বেশি
টাৰ্চিয়াৰি হলে কি দেখুৱাই টাৰ্চিয়াৰি অকালে হলে কি বিক্ৰিয়া দেখুৱাব SN1 ৰিএকচন দেখুৱাব আচ্ছা আমি মেকানিজমটো গম পাইছো হয় মেকানিজম গম পাইছো আমি বুঝছে আৰু SN2 বিক্ৰিয়া কোনে দেখুৱাব সদায় প্ৰাইমাৰী গ্ৰেটাৰ দেন সেকেন্ডাৰী গ্ৰেটাৰ দেন টাৰ্চিয়াৰি অ্যালকাইল হ্যালাইড আৰু আমাৰ SN2 বিক্ৰিয়া গুণে দেখুৱাব ফেভাৰ কোনে কৰিব সদায় প্ৰাইমাৰী অৰ্থাৎ ৰিএক্টিভিটি বেছি কাৰ বেছি সক্ৰিয়তা কাৰ বেছি হ'ব প্ৰাইমাৰী অ্যালকাইল হ্যালাইডে সদায় কি দেখুৱাব SN2 দেখুৱাব আৰু টাৰ্চিয়াৰি অ্যালকাইল হ্যালাইডে কি দেখুৱাব বিচাৰিব SN1 SN1 বিক্ৰিয়াত অৰ্ডাৰ কিমান সদায় অৰ্থাৎ কেমিকেল কাইনেটিক্স অৰ্ডাৰ সদায় কিমান পাম আমি 1 আৰু SN2 বিক্ৰিয়া অৰ্ডাৰ সদায় কিমান থাকে আমাৰ 2 অৰ্ডাৰ আমাৰ ঠিক আছে SN1 বিক্রিয়া হতে কি হয় পোলার প্রোটিক সলভেন্ট অর্থাৎ পোলার প্রোটিক সলভেন্ট মিন্স কি আমি SN1 বিক্রিয়া কৰিব লাগিলে সদায় ধ্ৰুৱীয় দ্ৰাৱক দিব লাগিব পোলার ধ্ৰুৱীয় দ্ৰাৱক দিব লাগিব আমি ওয়াটার দিব পাৰো হয় কি অ্যামোনিয়া দিব পাৰো ইথানল দিব পাৰো পোলার প্রোটিক সলভেন্ট তোমালে প্রোটিক আৰু অ্যাপ্রোটিক দুটা প্রোটিক সলভেন্ট মানে কি যিবোৰ দ্ৰাৱকত প্ৰটন থাকিব যেনে H2 হাইড্ৰোজেন আছে প্ৰটন NH3 হয় এগুলো আমি বুলি কম প্রোটিক বুলি কম আৰু যিবোৰ দ্ৰাৱকত হাইড্ৰোজেন নাথাকে এগুলো আমি বুলি কম অ্যাপ্রোটিক সলভেন্ট সো SN2 বিক্রিয়া কি হয় সদায় পোলার অ্যাপ্রোটিক সলভেন্ট পোলার অ্যাপ্রোটিক সলভেন্ট যিবোৰ দ্ৰাৱকত আমাৰ অ্যাপ্রোটিক হাইড্ৰোজেন নাই যেনে আমাৰ পোলার বুলি ক'লে ধ্ৰুৱীয় হ'ব লাগিব অ্যাপ্রোটিক দ্ৰাৱক হ'লে নহব ধ্ৰুৱীয় হ'ব লাগিব হয় সো ইয়াত আমি NH3 অ্যামোনিয়া দিয়া হ'ব আৰু আমি H3 হ'ব ইয়াত আমাৰ পোলাৰ অ্যাপ্রোটিক দ্ৰাৱক আমি উদাহৰণ এটা দি দিছো DMSO ডাইমিথাইল সালফঅক্সাইড DMSO নাইবা DMF ডাইমিথাইল ফ্লুৰাইড DMF দিব পাৰো হৈছে ধৰিব পাৰিছে তাৰ পিছত চাবা সদায় SN1 বিক্রিয়াবোৰ কি হয় ৰেচিমাইজেশন বিক্রিয়া ৰেচিমাইজেশন আমি কি স্টেৰিওকেমিস্ট্রি ইয়াৰ পিছত আমি যেতিয়া স্টেৰিওকেমিস্ট্রি এস্পেক্ট চাম এইখিনিত আমি ৰেচিমাইজেশন কি বুজি পাম মই কৈ দিম এইখিনি ৰেচিমাইজেশনৰ কথা সো আমি কি পাম ৰেচিমাইজেশন পাম ঠিক আছে ইয়াত কি হ'ব আমাৰ ৰেচিমাইজেশন ইয়াত ইনভাৰ্সন মহমে নাম্বার কৈ যাম লিখি লবা ইয়াত কি হ'ব ইনভার্সন হৈছে ইনভার্সন মানে কি আমাৰ প্ৰতিপদ আছে ৰেচিমাইজেশনৰ অসমীয়াটো ৰেচিমাইজেশনে লিখা হল ইনভার্সনৰ অসমীয়াটো কিব প্ৰতিপদ ইয়াত পোলাৰ প্ৰতীক সলভেন্ট মিন্স কি ধ্ৰুৱীয় প্ৰতীক দ্ৰাৱক লিখিবা ধ্ৰুৱীয় প্ৰতীক মই এফালৰ পৰা কৈ গৈছো এইখিনিটো লিখিব পাৰিছে আৰু এইখিনি আছামিজ কথা নাই অৰ্ডাৰ মানে ক্ৰম 1 ইয়াত অৰ্ডাৰ মানে ক্ৰম বুলি লিখা 2 নম্বৰটো ক্ৰম 3 নম্বৰটো লিখা পোলাৰ প্ৰতীক সলভেন্ট ধ্ৰুৱীয় প্ৰতীক দ্ৰাৱক আৰু ইয়াত লিখা পোলাৰ অ্যাপ্রোটিক সলভেন্ট ধ্ৰুৱীয় অ্যাপ্রোটিক দ্ৰাৱক অ্যাপ্রোটিক হৈছে ধ্ৰুৱীয় অ্যাপ্রোটিক দ্ৰাৱক অসমীয়াত ৰেচিমাইজেশন ৰেচিমিয়কৰণ বুলি লিখিবা ইয়াত ৰেচিমাইজেশনটো ৰেচিমিয়কৰণ আৰু ইনভাৰ্সনটো লিখিবা তোমালোকে প্ৰতিপন্ন বুলি হ'ব ইনভাৰ্সনটো লিখা প্ৰতিপন্ন লিখা আছে ধুনীয়া Será que ele trouxe até ser amigo? So লিখি লৈছা অসমীয়াত আৰু এবাৰ কৈ দিছো অৰ্ডাৰ মানে ক্ৰম হয় পোলাৰ প্ৰতীক সলভেন্ট মানে আমাৰ ধ্ৰুৱীয় প্ৰতীক দ্ৰাৱক পোলাৰ অ্যাপ্রোটিক সলভেন্ট মানে আমাৰ ধ্ৰুৱীয় অ্যাপ্রোটিক দ্ৰাৱক হল ৰেচিমাইজেশন মানে আমাৰ ৰেচিমিয়কৰণ ইনভার্সন মানে আমাৰ কি প্ৰতিপদ আছে অর্ডার তো 1 আর 2 দেন রয়েছে SN1 or ক্রম 1 আমি আৰু কেদিনা কৈছো আছে আৰু SN2 কি হ'ব 2 হ'ব অৰ্ডাৰৰ ক্ৰমটো যদি ভালদৰে বুজি লবা এতিয়া তেতিয়ালে কেমিকেল কাইনেটিক্স ইউনিটটো যেতিয়া পঢ়াম তেতিয়া গম পাবা অৰ্ডাৰ কি বস্তু আছে আৰু মলিকুলাৰিটি কি বস্তু তাত গম পাবা নেক্সট চাবা মই কি মুছি দিছে ওপৰত হা এই 5 নম্বৰ চাও যদি
সদায় লাৰ্জাৰ লিভিং গ্ৰুপ আমাৰ প্ৰথমটো SN1 আছিল ন SN1 আছিল স্মলাৰ লিভিং গ্ৰুপ স্মলাৰ লিভিং গ্ৰুপ মিন্স কি সৰু স্থান ত্যাগকাৰীমূলক অৰ্থাৎ স্মলাৰ বুলি ক'লে সাইজটো সৰু হ'ব লাগে ক্লোৰিন চিয়া স্মল সাইজ হয় সো লিভিং গ্ৰুপ সদায় কি হ'ব স্মলাৰ লিভিং গ্ৰুপ মানে সাইজটো কি হ'ব লাগিব আমি সাইজৰ কথা কৈছো ইয়াত আকৃতি কথা সাইজটো কি হ'ব লাগিব কম সৰু হ'ব লাগিব ইয়াত সাইজ আকৃতি কি হ'ব লাগিব সৰু হ'ব লাগিব আৰু SN2 বিক্ৰিয়াৰ ক্ষেত্ৰত কি হয় SN2 বিক্ৰিয়াৰ ক্ষেত্ৰত সদায় লাৰ্জাৰ লিভিং গ্ৰুপ লাৰ্জাৰ লিভিং গ্ৰুপ মানে কি সদায় আমাৰ ডাঙৰ হল মই ডাঙৰ লাৰ্জাৰ লিভিং গ্ৰুপ যেনে আয়োডিন সদায় কি দেখুৱাব SN2 বিক্ৰিয়া দেখুৱাব লাৰ্জাৰ লিভিং গ্ৰুপে আৰু স্মলাৰ লিভিং গ্ৰুপে কি হ'ব সদায় আমাৰ SN1 আহিব নেক্সট আমি যদি চাও ডিফাৰেন্স তেতিয়ালে সদায় SN1 বিক্ৰিয়াটোৰ স্টেপ কি হয় সদায় SN1 টু স্টেপস ইয়াত যদি আমি চাব যাও ইয়াত ডিফাৰেন্স কি পাম 1 স্টেপ ইয়াত কি পাম 1 স্টেপ আছে আৰু ডিফাৰেন্স পাম আমি SN1 বিক্ৰিয়া যদি আৰু ডিফাৰেন্স চাবলৈ যাও তেতিয়ালে আমি আৰু কি ডিফাৰেন্স পাম concentration depends on substrate SN1 বিক্রিয়াৰ সদায় গাঢ়তা কাৰ ওপৰত ডিপেন্ড কৰে সাবস্ট্ৰেটৰ গাঢ়তাৰ ওপৰত ডিপেন্ড কৰে বিক্ৰিয়কৰ গাঢ়তাৰ ওপৰত ডিপেন্ড কৰে মানে আমি যেতিয়া মেকানিজম কৈছিলো মলিকুলাৰ তেতিয়া পাইছিলো SN1 বিক্ৰিয়াত সদায় বিক্ৰিয়কৰ গাঢ়তাৰ ওপৰত ডিপেন্ড কৰা হয় আৰু SN2 বিক্ৰিয়াত কাৰ ওপৰত ডিপেন্ড কৰে গাঢ়তা কনসেন্ট্রেশন সাবস্ট্রেট এন্ড নিউক্লিওফাইল বিক্ৰিয়কৰ গাঢ়তা লাগিব আৰু আমাৰ নিউক্লিওফাইলৰ কনসেন্ট্রেশনও লাগিব তেতিয়া আমাৰ SN2 বিক্ৰিয়া কৰিব হৈছে হল সো এইখিনি আকৌ লিখা তোমালোকে সো এইখিনি তোমালোকে বুজি পাইছা লিখা হৈছে সকলোৰে এতিয়া আমি চাও কিমান কোৱেশ্চন চাও সোৱা কোৱেশ্চন কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে সে মই কনভাৰ্ট কৰা চাও কনভাৰ্ট ইথাইল ক্লোৰাইড to ইথানল সো আমি কি বনাব লাগিব ইথাইল ক্লোৰাইডৰ পৰা ইথানল বনাব লাগিব আমি পৰিৱৰ্তন কৰা কনভাৰ্ট মানে কি আমাৰ পৰিৱৰ্তন কৰা হৈছে মাৰ্ক আছে মোৰ 1 মাৰ্ক সো আমি ইথাইল ক্লোৰাইড প্ৰথমে আমি ইথাইল ক্লোৰাইডটো লিখিলাম CH3 CH2 Cl ইথাইল ক্লোৰাইড হয় ইথাইল ক্লোৰাইড তাৰ পৰা আমি কি পাম ইথানল পাম CH3 CH2 আমি জানিব লাগিব আই বেছি OH ইথানল সো এই পৰিৱৰ্তনটো ইয়াত Cl ৰ ঠাইত OH আহিলে কি দিলে আমি OH পাম অলপতে ৰিএকচন অকল কি OH নহয় aqueous potassium hydroxide so aqueous potassium hydroxide দিলে আমাৰ কি হৈ যাব তৎক্ষণাত ইথানল গম পাব so বিক্ৰিয়াটো আমাৰ মেকানিজম কি মেকানিজম হ'ব আমাক যদি কোতে মেকানিজম কি মেকানিজম হ'ব এটো কি আলাই primary alkyl halide so primary alkyl halide shows SN2 reaction so mechanism to hota ki hobo SN2 mechanism ধৰিব পাৰিছা হা লিখিলো আইটো কোৱেশ্চন কি হৈছে চহল এখিনি লিখা হৈছে বুজি পাইছা কনভাৰ্সন কৰা এনে অ্যানাদাৰ কোৱেশ্চন চাও আমি following reaction shows SN1 following reaction of following molecules which of the following molecules
molecules shows SN1 and SN2 reaction. অসমীয়া নব তলত উল্লেখ কৰা কোনবোৰ মৌলই SN1 আৰু SN2 বিক্ৰিয়া দেখুৱায় হৈছে কোনো মৌলই SN1 আৰু SN2 বিক্ৰিয়া দেখুৱায় সেমো মাৰ্ক দিলো ইয়াত তোমাৰ 2 * 1/2 = 1 হৈছে 1 মাৰ্কে আছে আমি চাও বা 2 মাৰ্ক কৰিলো 4 কৰিলে 4 * 1/2 লৈ চোৱা আমি এক নম্বৰ চাও Cl 2 নম্বৰ চাও Br আমি 3 নম্বৰ চাও I 4 নম্বৰ চাও আমি Cl হৈছে মই সব অনলাইন গোটেইটা মই অনলাইন দেখুৱাইছো হল গোটেইটা মই কি দেখছো অনলাইন এতিয়া আমি চোৱা লিখি লোৱা প্ৰথম লিখি লোৱা হৈছে সকলোৰে লিখা সো এইটো চোৱা এটো কি আলাই আমি প্ৰথম চাম প্রাইমারি সেকেন্ডারি আৰু টারসিয়ারি এটো কি আলাই প্রাইমারি সো প্রাইমারি অ্যালকাইল হাইড্রাইড সোর্স কি SN2 সো এটো কি হবে আমার SN2 এটো কি আলাই প্রাইমারি সো এইটো ডাঙৰ না চাবা ইয়াত কি আছে চোৱা প্ৰথম বিয়াৰ থকা এইটো হে হ'ব বিয়াৰ থকা কাৰ্বন কি টারসিয়ারি কার্বন সো হাইড্রাইড কি আলাই দুটে টারসিয়ারি অ্যালকাইল হাইড্রাইড সো টারসিয়ারি অ্যালকাইল হাইড্রাইড সোর্স SN2 ঠিক আছে সো এইটো কি এইটো দেখা যায় এইটো টারসিয়ারি আছে কিন্তু আয়োডিন নাও পয়েন্ট কার্বন দুসরা এটো প্রাইমারি আর আয়োডিন লার্জার গ্রুপ সো কি হবে SN2 হয় না এইটো কি এইটো প্রাইমারি সো এইটো কি হবে SN2 বুঝি পাইছা নে হ্যাঁ ধৰিব পাৰিছা কোনটো কি দেখুৱায় হয় কোনটো কি দেখুৱায় ধৰিব পাৰিছা আইডিন নাও প্রাইমারি ছিল তো আইডিন হতো ন এটো সোয়া আইডিন আছে ন এটো কি অ্যালকাইল হাইড্রাইড আইডিন না কার্বন তো চাব লাগিব কার্বন ডাইঅক্সাইড আইডিন না পয়েন্ট আমি প্রাইমারি সেকেন্ডারি টারসিয়ারি নি ভালদৰে বুজিব লাগিব এই আগৰ ক্লাছটো আমি ভালদৰে বুজিব লাগিব হ্যালোজেন গ্রুপ সাইডে কৰা মানে আমি প্ৰথম ৰিএক্টিভিটিটো চাম টারসিয়ারি সেকেন্ডারি তাৰ পিছত যদি আমাৰ ৰিএক্টিভিটি উলাব নোৱাৰে তেতিয়া হলে আমি লিভিং গ্ৰুপ চাম লাৰ্জাৰ আৰু স্মলাৰ লিভিং গ্ৰুপ চাম হৈছে ধৰিব পাৰিছা প্ৰথমে অৰ্ডাৰ চাম ৰিএক্টিভিটি অৰ্ডাৰ তাৰ পিছত আমি লিভিং গ্ৰুপ চাম হবা জয়খিনি কোৱেশ্চন হ'ব হা আমি ইয়াৰ পিছত নেক্সট ক্লাস স্টার্ট কৰিম আমি stereochemical aspect of nucleophilic substitution reaction হৈছে নিউক্লিওফিলিক প্ৰতিস্থাপন বিক্ৰিয়াৰ স্টেৰিও ৰাসায়নিক দিক stereochemical aspect of nucleophilic substitution reaction so stereochemical আমি stereochemical aspect পঢ়াৰ আগতে আমি জানিব লাগিব প্ৰথম stereochemistry হৈছে হ্যাঁ ধৰিব পাৰিছা সো stereochemistry পঢ়াত আমি stereoisomerism আমি এইচএস ফার্স্ট ইয়াৰত অলপমান চাইছিলো stereoisomer বিষয়ে হয় cis trans isomer ez isomer হয় না হয় আমি অপটিক্যাল আইসোমাৰৰ বিষয়ে চাওঁ না আমি stereoisomerism চলে stereoisomerism আমি পাইছিলো stereoisomerism হয় stereoisomerism আমি কি পাইছিলো প্ৰথম geometrical
জিঅ'মেট্ৰিকেল আইচ'মাৰ আৰু আনটো কি আছিল আমাৰ অপটিকেল আইচ'মাৰ আছে আমি প্ৰথম চাইছিলো জিঅ'মেট্ৰিকেল আইচ'মাৰ আৰু অপটিকেল আইচ'মাৰ সো জিঅ'মেট্ৰিকেল আইচ'মাৰ খিনি আমি এইচএস ফাৰ্ষ্ট ইয়াৰত চাইছো অলপ এইচএস ফাৰ্ষ্ট ইয়াৰ যদি বুজি মনত নাই তেতিয়াহ'লে মই আকৌ বঢ়াই দিম জিঅ'মেট্ৰিকেল আইচ'মাৰ এতিয়া আমি চাম অপটিকেল আইচ'মাৰৰ বিষয়ে চাম এইটো পঢ়িম আমি অপটিকেল আইচ'মাৰ এইখিনি বিষয়ে চাম নেক্সট ক্লাছ হৈছে আমি নেক্সট ক্লাছ চাম অপটিকেল আইচ'মাৰৰ হ'ব জিঅ'মেট্ৰিকেল নাচাওঁ আমি জিঅ'মেট্ৰিকেল যদি লাগে তেতিয়াহ'লে এক্সট্ৰা ক্লাছ এটা কৰি দিম ষ্টেৰিঅ আইচ'মাৰৰ ওপৰতে হ'ব এক্সট্ৰা ক্লাছ আমি জিঅ'মেট্ৰিকেল খিনি লাগিলে ক্লাছ এটা কৰি দিম ইনি এইচএস ফাৰ্ষ্ট যেটো আমি নপঢ়াও আৰু এতিয়া হ'ব যদি জিঅ'মেট্ৰিকেল আইচ'মাৰ খিনি লাগে তোমালোকক তেতিয়াহ'লে তোমালোকে মোক এক্সট্ৰা কমেন্ট কৰিলে হ'ল কমেন্ট কৰিলে মই তেতিয়ালে জিঅ'মেট্ৰিকেল আইচ'মাৰৰ ওপৰত এটা ক্লাছ কৰি দিম তোমালোকক হ'ব ছাত্ৰ ছাত্ৰীসকল যেটো আমাৰ এতিয়া গোটেই বিশ্বত লকডাউন চলি আছে এই লকডাউনৰ প্ৰভাৱত বহুতখিনি আমাৰ ছাত্ৰ ছাত্ৰীয়ে এতিয়া স্কুল কলেজ বন্ধ দিয়া বাবে স্কুলত পঢ়িব পৰা নাই কিছুমানৰ কিতাপ পাতি যোগাৰ হোৱা নাই চ' পঢ়াত ভালেখিনি অসুবিধা হৈছে এই উদ্দেশ্যে মই ভাবিলোঁ কেমিষ্ট্ৰি যিহেতু আমাৰ ইউটিউবত অসমীয়া চেনেল পোৱা নাযায় বা অসমীয়া ভিডিঅ' পোৱা নাযায় ভালদৰে শিকিবৰ কাৰণে ইংৰাজী বা হিন্দী ভিডিঅ' কিন্তু মেক্সিমাম ছাত্ৰ ছাত্ৰীয়ে বুজি নোপোৱা চ' মই ভিডিঅ' বনাইছোঁ চ' আশা কৰিছোঁ তোমালোকে যাতে মোৰ ভিডিঅ'কেইটা কেমিষ্ট্ৰি ক্লাছ কেইটা এইচএছ ছেকেণ্ড ইয়াৰ এইচএছ ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰৰ বনাওঁ ফাৰ্ষ্ট ইয়াৰৰো মই ভিডিঅ' কৰিম তোমালোকে যাতে ভাল পোৱা ক্লাছ কেইটা কৰিম তাৰ কাৰণে মোৰ ভিডিঅ' যদি ভাল লাগে লাইক কৰিবা কমেণ্ট কৰিবা শ্বেয়াৰ কৰিবা ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকন দবাবলৈ নাপাহৰিবা কাৰণ তোমালোকৰ ছাবস্ক্ৰাইব আৰু বেল আইকনৰ দ্বাৰাই মই অনুপ্ৰেৰণা পাম আৰু সেই অনুপ্ৰেৰণাৰ দ্বাৰা আকৌ নতুন ভিডিঅ' বনাবলৈ সাহস পাম যাৰ দ্বাৰা তোমালোকো উপকৃত হ'বা মোৰো মনটো ভাল লাগিব গতিকে তোমালোকে ছাবস্ক্ৰাইব আৰু বেল আইকন প্ৰেছ কৰিবা ধন্যবাদ